नमस्कार श्रद्धा सर बैदेसकल आपनालोक सकलोके मय मोर यूट्यूब चेनेल नलिनीकान्त डेकालय स्वागतम जानाइछो सर बैदेसकल इतिमध्ये जेहेतु आमार राज्यत स्वच्छता पखवाडा अर्थात स्वच्छतार एक पखेक अनुष्ठान चलि आछे इयार जरियते आमी स्वच्छतार लगत जड़ित किछु कथा जानिबो कारणे चेष्टा करिछो सजाग हबो कारणे चेष्टा करिछो छात्र छात्रीक किछु नतुन कथा शिकाबो कारणे चेष्टा करिछो आसलते एटा 15 दिनर कार्यसूची जे অকল স্বচ্ছতা কারণে করব লাগে এনেকা নহয় এই কথাখিনি জড়িত আমাক কি কি করব লাগে সেইখিনি কোয়া হল আর পরবর্তী পর্যায়ত আমি বিদ্যালয়সমূহত আমার ঘর ছাত্রছাত্রীসকলে এই কথাখিনি কব লাগিব আজি 15 সেপ্টেম্বর আজি হয়েছে স্বচ্ছতা পকোয়াদার শেষ কার্যসূচী যেহেতু আজি বিদ্যালয় বন্ধ থাকিব গতি আমি এই কার্যসূচীটি 16 তারিখেও করব পারিম কারণ মাধবদেবর তিথির কারণে আমার আজি বিদ্যালয় বন্ধ থাকিব গতি সাবিত্রীসকল আজি হয়েছে প্রাইজ ডিস্ট্রিবিউশন এতিয়া এতিয়ালৈকে যিমানটা কাৰ্যসূচী হৈ গ'ল এই প্ৰতিটো কাৰ্যসূচীতে যিমানবিলাক ছাত্ৰ ছাত্ৰীয়ে ভাল ফলাফল দেখুৱালে বা এই ভাল প্ৰদৰ্শন কৰিলে সকলোকে ইয়াতে পুৰস্কাৰ দিবৰ কাৰণে কোৱা হৈছে ছাত্ৰ ছাত্ৰী অভিভাৱক এই বিভিন্ন আমাৰ যে কুইজ প্ৰতিযোগিতা হ'ল শ্লোগান হ'ল বেনাৰ লিখা হ'ল পোষ্টাৰ হ'ল এই সকলোবিলাকতে হাত ধোৱাৰ পৰা আদি কৰি এইটো কৰিব আৰু আপোনালোকৰ এই 15 দিনৰ যিটো কাৰ্যসূচী সেই কাৰ্যসূচীটোৰ আটাইতকৈ যিটো ভাল কাৰ্যসূচী যিটো ভাল বুলি ভাবে এক্সিবিশ্যনখনৰ কথা ক'ব পাৰে বা আপুনি যিটো কাৰ্যসূচী আটাইতকৈ ভাল হৈছে বুলি ভাবে সেই কাৰ্যসূচীখিনি আপোনালোকে ভালদৰে এই ডকুমেণ্টেশ্যন কৰি ব্লক CRCCৰ জৰিয়তে ব্লকত জমা দিয়ক আৰু এইটো ষ্টেটলৈকে গুচি যাব আৰু আপোনালোকে নিজেও পৰ্টেলত এই তথ্যখিনি জমা দিব পাৰিব গতিকে ভিডিঅ'টোৰ জৰিয়তে এইখিনি কথা ক'লোঁ আশা কৰোঁ আপোনালোকে ভিডিঅ'টোৰ জৰিয়তে উপকৃত হৈছে ধন্যবাদ।